এটা কথা সেইটো ক'বলৈ ভাল কিন্তু ক'বলৈ ভাল সেইটো কিন্তু আজি গৌৰৱ গগৈ হাতত কিমানটা আছিলে দহটা চিট আছিলে কথা এটা কৈছোঁ লুৰিণজ্যোতি গগৈ দুবছৰৰ আগতে জন্ম হোৱা এটা ৰাজনৈতিক দলে আজি সৰ্বানন্দ সোণোৱাল এক্স চিফ মিনিষ্টাৰ কেন্দ্ৰীয় মন্ত্ৰী আছিলে তেওঁক আজি কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান জনাইছে আৰু কিমান ভোটৰ ব্যৱধানত তেওঁ জিকিছে আৰু এটা ট্ৰেণ্ড আছে কাৰণে এতিয়াও ভাবিছে চাৰিশ পাৰ্ট বা যিয়ে নহওক আৰু ইমান চব বেনিফিচিয়াৰী কিমান কি কৰা নাই তাৰ পাছতো তুমি সৰ্বানন্দ সোণোৱাল কিমান ভোটৰ মাৰ্জিনত জিকিছে ডেট ইজ মৰ ইম্পৰ্টেণ্ট জিকাতকে সেইখিনি ঘূৰি যাবলৈ সময় নালাগে এইটো ট্ৰেণ্ড এটা ট্ৰেণ্ডটো চাব জানিব লাগিব আপুনি ট্ৰেণ্ডটো কিয় এইটো ষ্ট্ৰেংথ সৃষ্টি হৈছে বিজেপিত এড হ'ব লাগিছিলে ইমান চব হেৰি দিছে ইমান চব বেনিফিচিয়াৰী দিছে ইমান চব স্কিম ডিক্লেয়াৰ কৰিছে তাৰ পাছতো আমাৰ ভোট বেংক বাঢ়িব লাগিছিল কিয় কমিছে সেইটো চাব জানিলেহে তুমি প্ৰকৃত এজন বিশ্বণ ৰাজনীতিবিদ হ'ব পাৰিবা মই এটা কথা কওঁ আপোনাক কিয়নো মই নিজৰ গুণ গোৱা নাই কিন্তু মই মই মনটো খুব চেঞ্চিটিভ কিন্তু মই যেতিয়া ছেকেণ্ড টাইম জিকিছিলোঁ মই তেতিয়া ছেকেণ্ড টাইম জিকাৰ সময়ত মই মৰিগাঁৱত আছিলোঁ মৰিগাঁও সমষ্টিটোত মই জিকিলোঁ তাত ডিক্লেয়াৰ হৈ গ'ল যে ৰাজেন গোহাঁই জিকিলে কিন্তু মোৰ আশে পাশে যিখিনি কৰ্মী আছিল মৰিগাঁও সমষ্টিত আগৰ ভাড়াতকৈ মই তিনি হাজাৰ ভোট কম পাইছিলোঁ মই কিন্তু নাচা নাছিলোঁ তেতিয়া মই তাহাঁতক লৈ পেলাই গোটেইকেইটাক লৈ পেলাই মই গছৰ তেলত বহি মই সুধিছিলোঁ যে তিনি হাজাৰ ভোট আগতকৈ কিয় কমিলে আমাৰ তহঁতে ক'ৰবাত ভুল কাম কৰিছোঁ বা কৰা নাই যাৰ কাৰণে তিনি হাজাৰ ভোট কমিলে সেইটো কথা মই তেতিয়া যিসময়ত কৰ্মীয়ে আনন্দ ফূৰ্তি কৰিবলৈ কিন্তু মই আনন্দ ফূৰ্তি কৰা নাছিলোঁ কিন্তু মই তেওঁলোকৰ লগত ইণ্টাৰেকশ্যন হৈছিলোঁ গছ এজোপা খাৰা হৈ থাকে ঘাই শিপাৰ ওপৰত ভিত্তি কৰি নহয় জানো ঘাই শিপা যেতিয়ালৈকে থাকিব তেতিয়ালৈকে গছজোপা ষ্ট্ৰং ঘাই শিপা হ'লে গছজোপা থাকিব চুলি শিপাই কিন্তু গছডাল ধৰি ৰাখিব নোৱাৰে হয় নে নহয় বৰ্তমান কিন্তু তেওঁলোক ঘাই শিপা নহয় কিন্তু বৰ্তমান যোনে আজি নেতৃত্ব দিছে তেওঁলোক এই বৰগছজোপাৰ ঘাই শিপা নহয় কিন্তু ঘাইশীপা কোন মৃণাল শইকীয়া ৰঞ্জিত দত্ত ৰঞ্জিত দাস পৰিমল শুক্লবৈদ্য বিজিলু কলিতা সিদ্ধাৰ্থ ভট্ছাৰজি এইসকলে কিন্তু তেওঁক এতিয়াও ঘেৰাও কৰি আছে ঘাইশিপা তেওঁৰ চাৰি কাষে কিন্তু ঘাইশীপা তেওঁৰ নিজৰ ব্যক্তিগত ব্ৰিগেড যি লৈ আনিছে ফাইভ মেনছ ব্ৰিগেড নে ছিক্স মেন ব্ৰিগেড সেইসকল তেওঁৰ তুষামোদকাৰী তেওঁ এই মৃণাল শইকীয়াক কৈছে তেওঁ তুষামোদকাৰীক ভাল পায় আৰু তেওঁৰ চাৰি কাষে টকা তুষামোদকাৰীয়ে তুষামোদ কৰি কৰি তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰি আছে যোনদিনা তেওঁ গিৰি যাব সেই তুষামোদকাৰীয়ে হয়তো তেওঁৰ পৰা দূৰত্ব বজাব বজা দূৰত্বতা আহি যাব গতিকে যি ব্যক্তিয়ে তুষামোদকাৰীক ভাল পায় সেই ব্যক্তিয়ে বাৰ বাৰ ভুল কৰিব কিন্তু আমাক তুষামোত আমিও কাকো নকৰোঁ মোক কৰিলেও ভাল নাপাওঁ গতিকে এই যে মূল ঘাই শিপাসকল তাৰ চাৰি কাষে দিলীপ শইকীয়াও ঘাই শিপাৰ মানুহ গতিকে তেওঁ এইটো ভাবিব নালাগে যে আমি আৰু নীৰৱে বহি থাকিম এইটো সঁচা কথা নীৰৱে বহি নাথাকোঁ কিয়নো তোমালোকৰ হাতত বহুত দিন চালোঁ আৰু দিল্লী চুতলিপিও আমি নামানিম ৰঞ্জিত দত্ত ঘাই শিপৰ মানুহ তেওঁ এইটো কথা পাহৰি যাব নালাগে কামাখ্যাও ঘাই শিপৰ মানুহ তেওঁ যদি ঘূৰি পেলাই চাই তেওঁৰ আশে পাশে থকা তেওঁ এজন অত্যন্ত এই দলত দুৰ্বল মানুহ আজিৰ দিনত আমি মনে মনে আছোঁ কাৰণে আমি যদি ওলাই যাওঁ মুকলিভাৱে যদি তেওঁৰ বিৰুদ্ধে ক'বলৈ যাওঁ যদি আমাৰখিনিক যদি পুনৰ আমাৰ অধিকাৰ ঘূৰাই অনাৰ কাৰণে আমি আগবাঢ়ি যাওঁ তেওঁ ৰখাব পাৰিব নোৱাৰে তেওঁ ৰখাবও নোৱাৰে আৰু আমি বহুত কয় ব্যৱস্থা আৰু দৰকাৰ হ'লে জনখন আমাৰ লগত ওলাই আহিব সেইখিনি বিশ্বাস আছে গতিকে মানুহে ৰাজনীতি কৰোঁতে অলপ ভাবি চিন্তি কৰিব লাগে তেওঁ এজন বিশ্বক্ষণ তেওঁ নিজকেও ভাবে আমাৰ ৰাইজেও কয় কিন্তু বিশ্বক্ষণ মানুহে লোকে দেখুৱাই দিয়া ভুলটো শুনি পেলাই ভুল শুদ্ধ বিচাৰ কৰি শুধৰ হ'ব জানিব লাগিব তেতিয়া কিন্তু তেওঁৰ পাৰফেকশ্যনটো আহি গৈ থাকিব